नमस्कार ब्यूरो हेडलाइंस होते स्टूडियो मैं भामहंत प्रथम विचार तमिलनाडु खबर तमिलनाडुर लिगनाइट प्रकल्प विस्फोरण नयभेरी प्रकल्प विस्फोरण संघटित विस्फोरण निहत लोक केबाजनो लोक आघातप्राप्त विस्फोरण विस्फोरण बुझ लैसे गृहमंत्री अमित शाहे पुनर्बार जाना विचार तमिलनाडु संघटित एक विस्फोरण घटना तमिलनाडु लिगनाइट प्रकल्प विस्फोरण संघटित विस्फोरण निहत लोक और विस्फोरण केबाजन लोक आहत जानवरा इतिम्य समग्र विस्फोरण कांड बुझ लैसे गृहमंत्री अमित शाहे खबर सीमांत पीछ हुकबले बाध्य चीन भारत चीन सीमांत उत्तेजना प्रशमण चेस्ा केंबाटो स्थान सेना आतरबले सम्मत हो चीन 14 15 और 17 नम्बर पेट्रोल पॉइंट सेना आतरबले सम्मत हो चीन पांगंग लेकक हुआ ना मीमांसा सीमांत पीछ हुकबले बाध्य चीन इतिम्य जाना से 14 15 और 17 नम्बर पेट्रोल पॉइंट पॉइंट सेना आतरब चीने सम्मत हो चीन किंतु पांगंग लेकक कोधरण मीमांसा हुआ ना लॉकडाउन भंगकारी काठू कहाले आरक्षी लॉकडाउन उल्लंघा कर राजपथ उलाहिसिल केबाजनो लोक पिछत आरक्षी आठू कहाय शास्ति दिए लोककेजनक दृश्य देखाई हाथीगावर हाथीगावत लॉकडाउन उल्लंघा कर राजपथ उलाय आहिसिल केबाजनो लोक और एनेदरे लॉकडाउन उल्लंघा कर उलाय अहा लोकक आरक्षी बिहिसे शास्ति एनेदरे आठू कहाय शास्ति दिसे ए लोककेजनक सोमवार मंगलबार दिन तो देखा पा गई लकडाउन उल्लंघा कर लोक शास्ति प्रदान कर और आज पुनः देखा पा गई गुवाहाटी महानगर हाथीगावत एने लकडाउन उल्लंघा कर राजपथ उलाई एक सक लोक और आठू कहाय शास्ति प्रदान कर অসমবাসীৰ বাবে ভয়ংকৰ খবৰ ৰাজ্যত পুনৰ 140 কৰোনা আক্ৰান্তক চিনাক্ত কৰা হৈছে আজিৰ দিনটোত গুৱাহাটীত 122 জন কৰোনাত আক্ৰান্ত ৰাজ্যত 8547 জনলৈ বৃদ্ধি হৈছে কৰোনা আক্ৰান্তৰ সংখ্যা আমি জনাইছো কিদৰে উদ্বেগজনকভাৱে বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা ৰাজ্যত পুনৰ 140 গৰাকী কৰোনা আক্ৰান্ত চিনাক্ত কৰা হৈছে আজিৰ দিনটোত গুৱাহাটীত 122 জন কৰোনাত আক্ৰান্ত হৈছে राज्य 8547 जन बृद्धि कोरोना आक्रांत संख्या एम एम सी एसर स्वास्थ्यमंत्री डॉ हिमंत विश्व शर्मा मलिकुलर बायोलॉजी लेबरेटरी मुक्ति एदिन प्राय 500 लोके इतना कोरोना टेस्ट दिल्ली मुम्बई दिन भयंकर परिस्थिति दिखे जीतु आई सी एम आर मते कोरोना आक्रांत भयंकर संक्रमण अमित शाह फोन जुगे एक कथा जानाइछे स्वास्थ्यमंत्री डॉ शर्मा जी एम सी एसर लेबरेटरीत आक्रांत सकल सुस्थ हो उठार प्रार्थना स्वास्थ्यमंत्री चिकित्सक दिवस शुभकामना ज्ञापन करिले स्वास्थ्यमंत्रीगढ़ सतटा लैब आर एम आर सी लाहवाल धरी अहम चिकित्सा महाविद्यालय के धरी सतटा लैबे काम आरम्भ करे परवर्ती पर्यायत डी आर डी ओर लगत सहयोगितात आमी तेजपुरत आन एटा लैब आरम्भ करूं आरु आमार जोरहाटत नॉर्थ ईस्ट इंस्टीट्यूट अफ टेक्नोलॉजी निस्टर लगत लग लागि आरु एटा लैबर काम आमी आरम्भ करूं गुवाहाटी चिकित्सा महाविद्यालय लगत जड़ित आमी गुवाहाटी चिकित्सा महाविद्यालय आरु आई एस टी जौथ सहयोगत आरु एटा लेबर काम आमी आरम्भ करूं जुआ केदिनमान आगते गुवाहाटी चिकित्सा महाविद्यालय सौहदते आमी आन एटा भि एस एल टूर लेबर काम आमी आरम्भ करूं आज महेन्द्र मोहन चौधरी चिकित्सालय तो आम जी लेबर काम आरम्भ करनिविष्ट करूँ गुवाहाटी चिकित्सा महाविद्यालय अधीनते एतियालैके चारिटा भि एस एल टू लैब आरम्भ करा मैं भावो जे देशर भितरते इ एक अनन्य आरु एकक प्रचेष्टा अहा केदिनमानर भितरत आमी 51 साब एरिया
সেনা ভারত সরকারের এসেসমেন্টত গুয়াহাটির কোভিড পরিস্থিতি অবনতি হওয়ার আশঙ্কা আছে। আইসিএমআরে জনাইছে যে গুয়াহাটির কোভিড নাইন্টিনের আরম্ভণি যা 4-5 দিনের যিখিনি আরম্ভণি হয়েছে সেয়া দিল্লি বোম্বাই প্যাটার্নতে আগবার এটা ইঙ্গিত তেখেত সকলে পাইছে। যাকালি কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ ডাঙরিয়ায় মোক ফোন করেছিল, তেখেতে টেস্টিংয়ের কারণে কিছু নতুন ব্যবস্থা লবলে মোক পরামর্শ দিছে আৰু তার লগে লগে অসমবাসী রাইজক বিশেষকৈ গুৱাহাটীবাসী রাইজক অনাগত দিনকেটাত অত্যন্ত সাবধানতাৰ সৈতে থাকিবলৈ আৰু খবৰ বাৰ জনাব লৈছো। নুমলীগড়ৰ নুমলীগড় কাষৰীয়া বামুনগাঁও চকুৰ সন্মুখতে ধনশ্ৰী নৈ খহনীয়া জাহ গৈছে এটা ঘৰ। বানপানীৰ সমান্তৰালভাৱে কাল ৰূপ ধাৰণ কৰিছে খহনীয়াই। কেমেৰাৰ সন্মুখতে ধনশ্ৰী নদীৰ বুকু জাহ গৈছে এটা পৰিয়ালৰ বাসগৃহ। উপায়ন্তৰ পৰিয়ালটোৱে বহু চেষ্টা কৰি অৱশিষ্ট সামগ্ৰীসমূহ ৰক্ষা কৰাৰ বাবে চলাইছে চেষ্টা। দীর্ঘদিনে এনেদরে ধনশ্রীর খহনিয়ার কবলত পড়ি বহু পরিয়ালে হেরুয়াব লগা হয়েছে ঘর ভেটি খেতিপথার। বারম্বার সরকার প্রশাসনক আবেদন করেও আজি পর্যন্ত লাভ নকরলে সুফল, যার ফলত এটা উজাগৈ নিশা কটাবলগিয়া হয়েছে এই লোকসকলে। এই যে আপনাদের দৃশ্যটি দেখিলে, এই যে ঘরটি কেনেকৈ ছনককে চকুর আগত খহি গল, এনেকৈ আমার সমাজখনের বারে বারে প্রতি বছরে আমার খহে। অর্থনৈতিক মেরুদণ্ড চূর্ণ বিচূর্ণ হয়, আবেদন নিবেদন করে থাকা হয়েছে বহু বছরেরপা। সেই বুকাহাটর 2 কিলোমিটার মাথুনীলগর সেই বামুনগাঁওর সেই সমাজখন রক্ষণাবেক্ষণ করবর কারণে স্পার বিচারি খহনীয় রোধর কারণে আবেদন নিবেদন করা সত্ত্বেও আজি প্রতি আমাক কোনো ধরনের সঁহারি নজনালে, যার পরিণতিত এনেকৈ আমার ছনক ছনককৈ গড়া খহিছে, ছনক ছনককৈ আমার ঘরবর ভাগিছে। পুনৰ খবৰ। কৰোণা মহামাৰীৰ শ্ৰীমন্ত শংকৰদেৱ স্বাস্থ্য বিজ্ঞান বিশ্ববিদ্যালয়ৰ পুনৰ কৰোণাত আক্ৰান্ত হৈছে চিকিৎসক। জিএমচিএইচৰ লেবৰেটৰী চিকিৎসক আৰু কৰ্মী আক্ৰান্ত হৈছে। মাইক্ৰবায়লজি বিভাগৰ লেবৰেটৰী 2 অধ্যাপকসহ 10 জনৰ অধিক কৰোণাত আক্ৰান্ত হৈছে। জিএমচিএইচৰ ভাইৰাছ ৰিচাৰ্চ এণ্ড এগ্ৰিছ চেণ্টাৰ লোক আক্ৰান্ত হৈছে। চিকিৎসা মহাবিদ্যালয়ৰ 5ম মহলা সাময়িকভাৱে বন্ধ কৰা হৈছে। ইনচাৰ্জ অজন্তা শৰ্মা আৰু তেওঁৰ সহকাৰী কৰোণা পজিটিভ। কৰোণাৰ নমুনা পৰীক্ষাৰ কামত নিয়োজিত আছিল তেওঁলোক। জিএমচিএইচৰ সহকাৰী অধ্যাপক বৰ্ণালী শৰ্মা কৰোণা পজিটিভ। বৰ্ণালী শৰ্মাৰ পিতৃও কৰোণা পজিটিভ। লেব সহকাৰী ফণী আলী কৰোণা পজিটিভ। লেব টেকনিচিয়ান নাজিম আলী কৰোণা পজিটিভ। লেবৰেটৰী কৰ্মচাৰী ধুনু মুছাহাৰী কৰোণাত আক্ৰান্ত। ৰঞ্জিত পাঠক, শ্যামন্ত কলিতা, ভিআৰডিএলৰ এজন বিষয়া কৰোণা পজিটিভ বুলি জানিব পৰা গৈছে। করোনার সংহারের মাজতে মালিগাঁত এজনের মৃত্যু। নিশা ঘরতে সুশান্ত দত্ত নামের লোকজনের মৃত্যু ঘটিছে। করোনা আক্রান্ত হয়ে লোকজনের মৃত্যু হওয়ার সন্দেহ করা হয়েছে। 5 দিন ধরে জ্বর কাহত আক্রান্ত হয়ে আছিল এই লোকজন। মঙ্গলবারে পান্দুর এফআইইউত দত্তর সব সংগ্রহ করা হয়েছিল। মৃত্যুর সময় তেওঁৰ বয়স আছিল 68 বছর। গুৱাহাটীত ভয়াবহ রূপ ধারণ করেছে করোনা সংক্রমণে। গুৱাহাটীত কোভিড 19 পজিটিভ রোগী 1849 জনলে বৃদ্ধি হয়েছে। আজি গুৱাহাটীত পুনৰ 122 জন লোক করোনাত আক্রান্ত হয়েছে। বিগত 37 ঘণ্টাত 507 জন লোক আক্রান্ত হয়েছে। মঙ্গলবারে গুৱাহাটীত 385 জন লোক করোনাত আক্রান্ত। কেবল মালিগাঁওতে মঙ্গলবারে 53 জন করোনা রোগী চিনাক্ত করা হয়েছে। গুৱাহাটীত যেন করোনার হটস্পট হয়ে পড়েছে মালিগাঁও। সোমবারের লকডাউন আরম্ভ হওয়া সত্ত্বেও গুৱাহাটীত করোনা রোগীর সংখ্যা বৃদ্ধি হয়েছে। গুৱাহাটীত নমুনা পরীক্ষার সংখ্যা বৃদ্ধির বৃদ্ধি পাইছে করোনা রোগীর সংখ্যা। আগন্তুক দিনত করোনা আক্রান্তর সংখ্যা আরও অধিক বৃদ্ধি পার আশঙ্কা করা হয়েছে। পার্কিং স্থান, পেট্রল পাম্প, ধাবা, গুদাম আদিত কাম করা লোকর পরীক্ষা বৃদ্ধির পিছতে গুৱাহাটীত আক্রান্তর সংখ্যা বৃদ্ধি হয়েছে। সোমবারে গুৱাহাটীত পোৱা গৈছে 172 জন করোনা রোগী। দেওবারে গুৱাহাটীত আক্রান্ত হয়েছিল 195 জন। শনিবারে গুৱাহাটীত করোনাত আক্রান্ত হয়েছিল 203 জন। গুৱাহাটীত করোনা সংক্রমণের ভয়াবহতার প্রতি লক্ষ্য রাখি গুৱাহাটী মেঘালয় প্রবেশদ্বার বন্ধ করেছে মেঘালয় সরকারে। যোৰহাটত অসম শিলং পথত প্রবেশত বাধা প্রদান করেছে। উলুবাৰীত 9 জন লোক করোনাত আক্রান্ত হয়েছে। নেহেরু ষ্টেডিয়ামৰ সম্মুখৰ হৰিজন কলনীৰ 9 জন লোক আক্রান্ত। হৰিজন কলনীত ইতিমধ্যে স্বাস্থ্যকর্মীৰ দল উপস্থিত হৈছে।
পুনৰবাৰ জনাইছো গুৱাহাটী মহানগৰ উলুবাৰীত 9 জন লোক করোনাত আক্রান্ত হৈছে। নেহেৰু ষ্টেডিয়ামৰ সমুখৰ হৰিজন কলনীৰ 9 জন লোক আক্রান্ত হৈছে। হৰিজন কলনীত উপস্থিত হৈছে স্বাস্থ্যকর্মী দল। গুৱাহাটীবাসীৰ বাবে আন এক ভয়ংকৰ খবৰ। গুৱাহাটী ৰেলৱে ষ্টেচনৰ চৌহদত 52 জন কৰোণা পজিটিভ। ভাৰতীয় সেনাৰ ট্ৰেঞ্জিট কেম্পৰ 52 জোৱান কৰোণা পজিটিভ। 26 জুনত স্বাব পৰীক্ষা কৰা হৈছিল জোৱানকেইজনৰ আৰু আজি অহা ৰিপৰ্টত গম পোৱা গৈছে তেওঁলোক কোভিড-19 আক্ৰান্ত হৈছে বুলি। আন এক ভয়ংকৰ খবৰ গুৱাহাটীবাসীৰ বাবে। গুৱাহাটী ৰেলৱে ষ্টেচনৰ চৌহদত 52 জন কৰোণা পজিটিভ। ভাৰতীয় সেনাৰ ট্ৰেঞ্জিট কেম্পৰ 52 জন জোৱান কৰোণা পজিটিভ। 26 জুনত স্বাব পৰীক্ষা কৰা হৈছিল এই জোৱানকেইজনৰ। ঋত্বিক কৌশিক আছে ফোন লাইনত এই সন্দৰ্ভত আৰু অধিক তথ্য জনাবৰ বাবে। ঋত্বিক আৰু কি জনাব? চাওক, ইয়াতে এই সেনাৰ প্ৰায় 52 জন লোক কোভিড পজিটিভ হৈছে। ৰাজ্য চৰকাৰে যি তেওঁলোকে তথ্য প্ৰকাশ কৰিছে 30 তাৰিখৰ এই তথ্যত, য'ত ৰাজ্য গুৱাহাটীতে সৰ্বাধিক 100 অধিক লোক পজিটিভ পাইছিল আৰু এই ট্ৰাঞ্জিট কেম্পটোত বাহিৰৰ পৰা সেনাৰ লোকসকল আহিছিল, তেওঁলোকৰ স্বাব সংগ্ৰহ কৰা হৈছিল 26 তাৰিখে আৰু তাৰে 52 জনৰ ইতিমধ্যে পাইছে আৰু যিটো ৰাজ্য চৰকাৰৰ ফালৰ পৰা যি তথ্য সেই তথ্য প্ৰকাশ কৰিছে। আৰু গুৰুত্বপূৰ্ণ কথাটো হ'ল যে সেনা হওক বা ফ্ৰণ্টলাইন যিখিনি ৱাৰিয়ৰ আছে কভিডৰ, সেইখিনি লাহে লাহে এতিয়া পজিটিভ হ'বলৈ লৈছে, তেওঁলোকে আক্ৰান্ত হ'বলৈ লৈছে। এতিয়া আৰক্ষীৰ প্ৰায় 40 গৰাকীতকৈ অধিক ৰাজ্যজুৰি 40 গৰাকীতকৈ অধিক লোক আক্ৰান্ত হৈছে। আৰক্ষী লোকসকল আক্ৰান্ত হোৱাৰ উপৰি চিকিৎসা কৰ্মীসকলো লাহে লাহে যে আক্ৰান্ত হৈছে আৰু যি কমিউনিটি স্প্ৰেডিং ইয়াত আৰম্ভ হৈছে, সেই কমিউনিটি স্প্ৰেডিঙত ফলতে এতিয়া ৰাজ্যত এক কঠোৰ কঠিন পৰিস্থিতিৰ সৃষ্টি হৈছে। কাৰণ ফ্ৰণ্টলাইন যিসকল ৱাৰিয়ৰ আছে, চিকিৎসালয় কৰ্মীসকল বা চিকিৎসকসকল, আৰক্ষীৰ লোকসকল যিসকলে দিনে নিশাই এই ক্ষেত্ৰত তেওঁলোকে যুঁজ দি আহিছে, তেওঁলোক এতিয়া আক্ৰান্ত হৈছে আৰু এইটো ভয়ংকৰ খবৰ। কাৰণ ৰাজ্যৰ বাহিৰৰ পৰা ট্ৰেঞ্জিট কেম্পলৈ আহিছিলে সেনাৰ লোকসকল, তাৰে 52 জন লোকৰ ইতিমধ্যে পজিটিভ পোৱা গৈছে আৰু তেওঁলোকৰ ক্ষেত্ৰত যাৱতীয় যি ব্যৱস্থা সেই যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰি থকা হৈছে। কিন্তু সকলো এতিয়া লকডাউন আৰম্ভ হৈছে, কিন্তু তাৰ পিছতো দেখা গৈছে যে প্ৰত্যেক দিনাই গুৱাহাটী মহানগৰীতে সৰ্বাধিক 100তকৈ বেছি লোক পজিটিভ পোৱা গৈছে। হয়, আর ঠিক এই মুহূর্তে আপনাকে ধন্যবাদ জানাইছো। আৰু খবৰ জনাব বিচাৰিছোঁ এবাৰ গোৱালপাৰাৰ। গোৱালপাৰা জিলাৰ দুত্তৈ সংঘটিত হৈছে কিহৰণকাৰী হত্যাকাণ্ড। হাত ভৰি বান্ধি হানি খুচি দিনেশ ৰাভা নামৰ লোকজনক অতি নৃশংসভাৱে হত্যা কৰিছে তেওঁৰ পত্নী আৰু পুত্ৰই। পাৰিবাৰিক কণ্ডলৰ বাবে এই হত্যাকাণ্ড সংঘটিত হোৱা বুলি আৰক্ষীৰ প্ৰাথমিক তদন্তত পোহৰ আহিছে। দুত্তৈ সমীপৱৰ্তী টোপোলাখোৱা গাঁৱৰ দিনেশ ৰাভা নামৰ লোকজনৰ পত্নী আৰু কনিষ্ঠ পুত্ৰৰ সৈতে প্ৰায়ে কাজিয়াৰ সূত্ৰপাত হয় আৰু কালি সন্ধিয়াও একেধৰণে প্ৰথমে তিনিওজনৰ মাজত কাজিয়াৰ সৃষ্টি হয় আৰু সেই কাজিয়াৰ পৰিণতিত নিজ পিতৃক হাত ভৰি বান্ধি কোঠা এটাৰ ভিতৰত আবদ্ধ কৰি ৰাখে আৰু তাৰপিছত পুত্ৰৰ সৈতে মিলি নিজ পত্নীয়ে কাঠৰ টুকুৰা দা চুৰি আদিৰে উপজ্যুপৰি আক্ৰমণ কৰে, যাৰ ফলত কৰুণ মৃত্যু সাৱটি লয় দিনেশ ৰাভা নামৰ লোকজনে। প্ৰথমে এই হত্যাকাণ্ড মাতৃপুত্ৰই গাপ দিয়াৰ চেষ্টা কৰিছিল আৰু লোকজনৰ স্বাভাৱিক মৃত্যু হোৱা বুলি ৰাইজক জনাইছিল। কিন্তু ৰাইজে যেতিয়া মৃতদেহ প্ৰত্যক্ষ কৰে তেতিয়া জানিব পাৰে যে এয়া এক হত্যাকাণ্ড। আচলতে ইও বহুত মদ খাই না সরকারক অত্যাচার করে আর ধরক পিড়ি সেবাখানক সবকে অত্যাচার করে, সেই ফলত তেওক মানে অলপ হস্তক্ষেপ করা হল নাকি? কোনে কোনে মারিলা? তেওর পত্নী মারছে আর তেওর পুত্র মারছে, লড়া লড়ার পত্নীয়ে মারিছে। কেতিয়া হয়েছিল কেসটো? কেসটো তার মানে আমি 1টা বাজাতে গম পালো। আর খবর অব্যাহত থাকিব এটা বিরতির পাছত। উভতি যোৱা বিৰতিৰ পাছত আপুনি চাই আছে বিয়লিৰ হেডলাইনছ। খবৰ এবাৰ বিহালীৰ। বিহালীত গ্ৰেপ্তাৰ কৰা হৈছে 2 জন লোকক আৰু ধৃত ব্যক্তি 2 জন হৈছে বিশ্বজিৎ বৰুৱা আৰু অকমল ৰাবৰা। দুয়োৰে ঘৰ হৈছে ৰাংচালিকত। এখন ব্যক্তিগত চাহ বাগিচাৰ ফাৰ্ম হাউচৰ পৰা দুয়োকে গ্ৰেপ্তাৰ কৰা হৈছে। কাৰণ ফাৰ্ম হাউচৰ সুৰাৰ সৈতে ভক্ষণ কৰিছিল পহুৰ মাংস আৰু পহুৰ মাংস এনেদৰে ভক্ষণ কৰাৰ বাবে তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে। আৰক্ষী আৰু বন বিভাগৰ লোকে হাতে লোটে দুয়োকে ধৰিছে। আমি জনাইছোঁ পহুৰ মাংস তেওঁলোকে ভক্ষণ কৰিছিল আৰু পহুৰ মাংস ভক্ষণ কৰা অপৰাধত দুয়োকে গ্ৰেপ্তাৰ কৰা হৈছে। যোৱা পৰহি ৰাতি আমি বিশেষ সূত্ৰে খবৰ পাওঁ যে বিহালীৰ ৰাংচালি অঞ্চলত বানপানীত ডুটি অহা হৰিণা
পহু হত্যা করে তাতে এক বেপারর প্রচেষ্টা চলাইছে কিছু দুষ্কৃতিকারীয়ে। তো আমি রাতে প্রায় 9:30 বজাত বিশ্বনাথ চাৰিআলিৰ পৰা এটা দলে অভিযান চলাও বিহালী থানার আরক্ষীর লগত গৈ পেলাই আমি রাংসালী বিহালীর রাংসালী গাঁৱৰ অন্তর্গত দলনী বুলি এখন ঠাই আছে, তাতে আমি এখন ব্যক্তিগত চাহ বাগিচার এটা ফার্ম হাউসত আমি দুজন মানুহ কৰেক্ট কৰিবলৈ সক্ষম হৈছো। তেওঁলোকে সেই সময়খিনি তেওঁলোকক রেড হ্যান্ডেডলি কট করা হয়েছে। আর ইফালে হরিণার মাংস ভক্ষণ করে রঙাঘর আলহী হয়েছে এজন। হরিণার মাংস খায় নাহরকটিয়ার জয়পুর এজন যুবক আটক হয়েছে। আইসেং গুহাই নামৰ যুবকজনে ক্রয় করেছিল হরিণার মাংস, কোনো দুষ্ট চক্রের ক্রয় করেছিল মাংসখিনি। জয়পুর আরক্ষীয়ে টিপামর ঘরের আটক করেছে আইসেং গুহাই। টিংখাঙর 2 নম্বর দীঘলিয়া 3 শিশুর হলির সমাধি, কঠাল আনিবলে গৈ 10 আনত পরে মৃত্যু ঘটিছে 3 কন্যা শিশুর। আজি পুয়া সংঘটিত হয়েছে এই দুর্ঘটনা। নিহত রমেশ খাড়িয়া নামের লোকজনের দুগৰাকী কন্যা বেবী খাড়িয়া আর সঞ্জনা খাড়িয়া। একেখন গাঁৱৰে বাবু কেওটর কন্যা হয়েছে মন্তি কেওট। কঠাল লৈ এটা 10 আন পার হয়েছিল 3গৰাকী আর সেই সময়তে যানটোত পড়ে যায় 3গৰাকী। এই ঘটনার কোনোমতে রক্ষা পড়ছে এগৰাকী মহিলা। স্থানীয় লোকে উদ্ধার করেছে 3গৰাকীর মৃতদেহ। সমগ্র ঘটনাক লৈ অঞ্চলটোত পৰিছে এতিয়া কুকৰচা। আর খবর এবার জানাব বিচারিছো বানর বিভীষিকার কপিল আর বরপানী নৈ বাহনি পানিয়ে নগাঁও জেলার কামপুর রাজচক্রর কেবাখনো গাঁও বুড়াই পেলার পাছত এতিয়া কামপুরত নিখারী নৈ পানিয়ে প্লাবিত করেছে বিস্তীর্ণ অঞ্চল। নিখারী নৈ বানর কবলত পড়ছে কামপুর রাজচক্রর কেবাখনো গাঁও। নিখারী বাহনী পানিয়ে একনিশায় বুড়াই পেলাইছে কামপুর আর কঠিয়াতলী মৌজার বৃহৎ অঞ্চল। কঠিয়াতলী মৌজার অন্তর্গত কেবাখনো গাঁও রাইজর ঘরের ভিতর এতিয়া পানি, লগতে শালি ধানের খেতির বাবে পথারত পারি থা কঠিয়া বাহনি পানির তলত। বাহনি পানিয়ে কঠিয়া বুড়াই পেলাত মূরে কপালে হাত দিছে কৃষকে। এটা মাহর ব্যবধানত দুবারক অহা বানে জুরুলা করেছে অঞ্চলটোর কৃষকসক। সাধারণ খেতিয়ক মানুষ জুরুলা করে পেলাইছে এই বানপানির সমস্যাতে আজি বছর বছর ধরে আমার এই অঞ্চলত। আজি যা জেঠ মাহত প্রথম বানটোতে আহি যি আয়ত খেতি বড়ো ধান বুলি কয় মেচিনৰ খেতিটো কৰিছিলোঁ, সেইটো খেতি গোটেই গাঁৱৰ ৰাইজে তুলিব নোৱাৰিলে। কঠিয়া পেলাইছিল, কঠিয়া মাৰিলে, বাও ধান পেলাইছিল, বাও ধান মাৰিলে। সেই পানীৰ পৰা পৰিত্ৰাণ কিছু পাওঁতেই আকৌ এতিয়া পুনৰ আহি থকা ছিজনটোত খেতি কৰিবলৈ পুনৰ আকৌ কৃষক ৰাইজে কঠিয়া পেলাইছিল, পুনৰ ধান পেলাইছিল আৰু ৰুইছিল। এতিয়া এই দ্বিতীয়টো পানী আহি গোটেই ৰুৱাও মাৰিলে, কঠিয়াও মাৰিলে, বাও ধান যি বাচিছিল সেয়াও শেষ কৰিলে। দুখীয়া ৰাইজৰ পানী বানে জুৰুলা কৰা টিহুত আছো মহানুভৱতা। আশ্ৰয় শিবিৰত বানাক্ৰান্তৰ মাজত বিলালে খাদ্য সামগ্ৰী। বানে বিস্তীৰ্ণ অঞ্চল প্লাবিত কৰাৰ পিছত হাহাকাৰময় অৱস্থাৰ সৃষ্টি হয় বানাক্ৰান্তৰ মাজত। টিহুৰ ভদ্ৰকুচি, লচিমা, বৰবাৰী, উলুবাৰীকে ধৰি বহু অঞ্চলৰ ৰাইজে আপোন ঘৰখন এই আশ্ৰয় ল'ব লগা হয় আশ্ৰয় শিবিৰত। বানৰ ফলত শ শ পৰিয়ালৰ লগতে বিস্তীৰ্ণ কৃষিভূমি আৰু পশুধনৰ যথেষ্ট অনিষ্ট সাধন হয়। এনে সময়তে বিগত দুদিন ধৰি বানাক্ৰান্তসকলক খাদ্যৰ যোগান ধৰি মহানুভৱতা দেখুৱালে টিহু আঞ্চলিক ছাত্ৰ সন্থা আৰু টিহু উত্তৰাঞ্চল ৰঙালী বিহু সন্মিলনীয়ে। কাজিৰঙাৰ বান পৰিস্থিতি কিছু উন্নত হৈছে যদিও সংকট কমা নাই ৰাষ্ট্ৰীয় উদ্যানখনৰ বন্যপ্ৰাণীৰ। এনে পৰিস্থিতিত জাকে জাকে বন্যপ্ৰাণীয়ে দিনে নিশাই ধাৱমান হৈছে কাৰ্বি পাহাৰৰ দিশে। ইতিমধ্যে বান বিধ্বস্ত কাজিৰঙাত মৃত্যু হৈছে এটা গৰকে ধৰি 14টা বন্যপ্ৰাণী।
37 নম্বৰ ৰাষ্ট্ৰীয় পথত তীব্ৰবেগী যান বাহনৰ খুন্দাত মৃত্যু হৈছে পাঁচটা হৰিণৰ বাৰৰ সময়ত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই কাৰ্বি পাহাৰৰ দিশে ধাৱমান হোৱা বন্য প্ৰাণীৰ নিৰাপত্তাৰ বাবে কাজিৰঙাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় পথত প্ৰশাসনে 144 ধাৰা জাৰি কৰিছে ঘণ্টা 40 কিলোমিটাৰ অধিক বেগত যান বাহন চলোৱাত নিষেধাজ্ঞা জাৰি কৰাৰ পাছতো আইন অমান্য কৰিছে বহু যান বাহন চালকে বিগত দুটা দিনত ৰাষ্ট্ৰীয় পথটোত চলাচল কৰা 622খন বাহন আইন অমান্য কৰিছে আনহাতে কাজিৰঙা বাক্য প্ৰকল্পৰ অধীনস্থ 223টা বন শিবিৰৰ ভিতৰত 146টা বন শিবিৰৰ তলৰে পানী বাগৰিছিল যদিও পানী কমিবলৈ আৰম্ভ কৰাত 3টা বন শিবিৰৰ তলৰ পৰা পানী কমিছে আৰু এই সন্দৰ্ভত আগবঢ়াইছো কাজিৰঙাৰ পৰা বিতুপন বৰাৰ এক প্ৰতিবেদন হয় ক্ৰমাত জটিল ৰূপ ধাৰণ কৰিছে কাজিৰঙা বান পৰিস্থিতি মই আছোঁ বৰ্তমান বাগৰি বনাঞ্চলৰ মূল প্ৰৱেশদ্বাৰত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি ব্ৰহ্মপুত্ৰ বাৰনি পানী ইতিমধ্যে যি ন অঞ্চল প্লাৱিত কৰিছে বৰ্তমান যি দেখিবলৈ পোৱা গৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলৰ যি পৰ্যটন পথটো বৰ্তমান বুৰ গৈছে বাঢ়নি পানীত আৰু এই পৰ্যটন পথতে একাংশ বন্যপ্ৰাণী আশ্ৰয় লোৱা দেখিবলৈ পোৱা গৈছে পানীৰ মাজতে যিসমূহ বানাক্ৰান্ত বন্যপ্ৰাণী আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই আহি ওখ ওখ ঠাইত যি আশ্ৰয় লৈছেহি ইয়াত এটা বৃহৎ মহৰজাকে আশ্ৰয় লৈ থকা দেখিবলৈ পোৱা গৈছে আৰু একাংশ বন্যপ্ৰাণী যি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই গৈ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি কাৰ্বি পাহাৰৰ দিশে গতি কৰিছে এই গতি কৰাৰ সময়ত একাংশ বন্যপ্ৰাণী দুৰ্ঘটনাগ্ৰস্ত হৈ মৃত্যু হ'ব লগা হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি বান পৰিস্থিতি বৰ্তমান এক ভয়াৱহ ৰূপ লৈছে বুলি ক'ব পাৰি আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই ইতিমধ্যে কাজিৰঙাৰ দক্ষিণে যোৱা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত টাইম কাৰ্ড প্ৰৱৰ্তন কৰিছে আৰু বেৰিকেড লগাই বন্যপ্ৰাণী সুৰক্ষাৰ বাবে চেষ্টা কৰিছে মই আছোঁ বৰ্তমান যি বাগৰি বনাঞ্চলৰ সীমামূৰীয়া অঞ্চল আচলতে পৰ্যটন পথৰ কাষত আৰু মই দেখুৱাই আছোঁ কাষতে এখন মৰিদীফুলু নদী ইতিমধ্যে মৰিদীফুলু নদীৰ পানীও কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান প্লাৱিত কৰিছে বাগৰি বনাঞ্চলত বৰ্তমান কি কেনেকুৱা অৱস্থা পানীটো এতিয়া বৰ্তমান দেখিছে আৰু পানীটো হৈছে যথেষ্টখিনি পানী হৈছে এতিয়া যিখিনি ধৰ ৰ'ব পৰা জেগাখিনি মহখিনি ৰখি আছে বন্যপ্ৰাণী ওলাই আহি আছে হয় দেখা পাইছোঁ বন্যপ্ৰাণী ওলাই মানে পশু জাক যোৱা আৰু হাতী জাক দেখিছোঁ আৰু গাহৰিও দেখিছোঁ যিটো এইটো মূল পৰ্যটন পথ ইয়াতে আপোনাৰ হাতী এলিফেণ্ট ৰাইডিং পইণ্ট এটা আছে সেই এলিফেণ্ট ৰাইডিং পইণ্টটো বৰ্তমান ডুব গৈছে হয় ডুব যোৱাটো হয় এটা হাতী এলিফেণ্ট পইণ্টটো ডুব গৈছে যিখিনি নগাঁও জিলাৰ ঢিং শিলঘাট মথাউৰিটো সম্প্ৰতি বিপদজনক অৱস্থাত থকাত নগাঁও জিলাৰ উত্তৰ পশ্চিমাঞ্চলত সৃষ্টি হৈছে এক হাহাকাৰময় পৰিস্থিতিৰ বিশেষকৈ ব্ৰহ্মপুত্ৰ বাঢ়নি পানীৰ সোঁতে কাল ৰূপ ধাৰণ কৰি দণ্ডুৱা বনশিবিৰ এলেকাৰ খেজুৰ তলৰ মথাউৰিটোৰ আধা অংশ খহাই নিয়াত নগাঁও জিলাৰ উত্তৰাঞ্চলৰ 30খনতকৈ অধিক গাঁও ৰাইজে উজাগৈ নিশা কটাবলগীয়া হৈছে ব্ৰহ্মপুত্ৰ বাঢ়নি পানীয়ে খহাই নিয়া ঠাইখিনি মেৰামতি কৰি দিবলৈ ৰাইজে বিভাগীয় কৰ্তৃপক্ষক আবেদন কৰাৰ পিছতো গুৰুত্ব নিদিয়াত ৰাইজে দিনে নিশাই পহৰা দি থাকিব মথাউৰি বিপদজনক হৈ থকা ঠাইকেইটা মেৰামতিৰ ব্যৱস্থা কৰিবলৈ বিভাগীয় কৰ্তৃপক্ষক ৰাইজে দাবী জনাইছে আৰু এই সন্দৰ্ভত আগবঢ়াইছো মুজাম্মিল হকৰ এক প্ৰতিবেদন বৰ্তমান মই উপস্থিত আছো ঢিং শিলঘাট মথাউৰিৰ দণ্ডুৱা বন শিবিৰৰ খেজুৰ তলত এই মথাউৰিটো 1952 চনতে নিৰ্মাণ কৰা হৈছিলে যদিও কিন্তু তাৰ পৰৱৰ্তী সময়ত মেৰামতি নকৰাৰ বাবেই সম্পত্তি জৰাজীৰ্ণ অৱস্থাত আছে এটা মথাউৰিৰ ম্যাদ সাধাৰণতে 25 বছৰ থাকে যদিও এই ম্যাদ কেতিয়াবাই উকলি গৈছে তাৰ পিছতো কিন্তু জলসিঞ্চন বিভাগৰ গা লৰা নাই স্থানীয় ৰাইজসকলে উজাগৰি নিশা কটাব লগা হৈছে যিহেতু ইয়াৰ অধিকাংশ লোকে কৃষিজীৱী কৃষিকাৰ্যৰ লগত জড়িত আন একাংশ মৎস্যপালক অৰ্থাৎ মীনপালক তেওঁলোকে পুখুৰী বনাই পেলাই তাত মাছ এৰিছে আৰু তাৰ পৰাই তেওঁ জীৱিকা উপাৰ্জন কৰে অৰ্থাৎ বছৰৰ খোৰাক তাৰ পৰাই উপাৰ্জন কৰে কিন্তু সম্প্ৰতি যি মথাউৰিৰ যি অৱস্থা হৈছে এই মথাউৰিৰ অৱস্থাটোৰ কাৰণে ৰাইজসকল বিনিদ্ৰ ৰজনীত কটিয়াব লগা হৈছে আৰু স্থানীয় এজন ৰাইজ মোৰ লগত আছে
মানে তেখেতসকলৰ জানিব চেষ্টা কৰিম যে কি অৱস্থাত আছে, অৰ্থাৎ মথাউৰিটো বৰ্তমান কি অৱস্থাত আছে, আৰু এই সম্পৰ্কত স্থানীয় যিজন নগাঁও জিলাৰ যিজন মন্ত্ৰী আছে, জলসম্পদ বিভাগৰ মন্ত্ৰী কেশৱ মহন্তক তেখেতসকলে অৱগত কৰোৱাৰ পিছতো কিন্তু আজিলৈকে কোনো ধৰণৰ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। এই মথাউৰিটো দেখা গৈছে যে যথেষ্টখিনি জৰাজীৰ্ণ হৈ আছে, এই সম্পৰ্কত আপোনালোকে অৱগত কৰাইছিলেনে? হয়, মানে এইটো মানে মাথাউৰি যিটো আছে এইটো মানে বহুত বছৰ হৈ গৈছে, এতিয়ালৈকে মানে কোনো মেৰামতি মানে নহয়। হ্যাঁ, এতিয়া মানে ব্ৰহ্মপুত্ৰ যিটো বান আমাৰ মাথাউৰিৰ ওচৰত আহিলে আমাৰ ফটককে মানে ভাঙি যা। হ্যাঁ, মানে এইকাৰণে চৰকাৰে মানে কোনো ধৰণৰ মানে প্ৰতিশোধ লোৱা নাই। দেখা গৈছে জৰাজীৰ্ণ হৈ আছে অৱগত কৰাইছিলেনে? নাই, অৱগত তো হোৱাই নাই। মানে বিভাগীয় মানুহক জনাইছিলে না যে? জনাইছিলো, আগতে জনোৱা হৈছিলে, কিন্তু সিহঁতে মানে টকা মানে যিকেইটা আহে সিহঁতে লুটি মানে খাই দিয়ে, মাথাউৰি মানে একোই কাম নকৰে। যিহেতু পানী বৃদ্ধি পাই আছে, দৈনিক পানী বৃদ্ধি পাই আছে, আপোনালোকে নিশ্চয় দুশ্চিন্তাত ভুগি আছে? অঁ, ভুগি আছো। আমাৰ হেৰি আছে, পুখুৰী আছে, বহুত মাছ আছে পুখুৰীত। হ্যাঁ, এতিয়া যদি মাথাউৰিটো ছিঙি যা তো আমাৰ মাছকেইটা গুচি যাব, সেইটো আমি আৰু একেবাৰে মৰা আৰু। আৰু খবৰ অব্যাহত থাকিব, পুনৰ সময় হৈছে খণ্ড বিৰতিৰ।